शारदीय दुर्गा पूजा समागत खैराबारीर गणेश अटोमोबाइलत शारदीय दुर्गा पूजा उपलक्षे आकर्षणीय अफार दी थका ओदालगुरी जिलार खैराबारी रेलगेटर समीपत थका गणेश अटोमोबाइलत शारदीय दुर्गा पूजा उपलक्षे ग्राहकर बाबे सकलो धरणर बाइक स्कूटी आकर्षणीय अफार दी थकार उपरीओ ग्राहकर बाबे फ्री हेलमेट और सा सामग्री जोगान धरिब बुली गणेश अटोमोबाइलर स्वत्वाधिकारी मदन देवनाथे जानिबलै दिए गणेश अटोमोबाइल डीलारत निम्नतम 19,000 टकार डाउन पेमेंटत निजर पसंदर आकर्षणीय जिकोनो बाइक अथवा स्कूटी किनि घरलै लै आनिब पारिब गणेश अटोमोबाइलत यामाहार पर स्कूटी लैके सकलो पाब पान कार्ड बैंकर पासबुक आधार कार्ड और एटीएम जमा दि आपोनार बा परियालर मन पसंदर आकर्षणीय बाइकखन लै जाब पारिब अधिक जानिबलै 8753929167 नम्बर अथवा 8638686187 मोबाइल नम्बर जोगाजोग करिब पारिब नॉर्थ ईस्ट लाइव टुडे खैराबारी। মই খৈরাবাড়ি গণেশ অটোমোবাইলৰ পৰা ক'লোঁ। ইয়াতে বৰ্তমান পূজাৰ অফাৰ হিচাপে সকলো গাড়ীতে পূজাৰ অফাৰ দি থকা হৈছে। আমাৰ ইয়াতে বিশেষকৈ বৰ্তমান লো ডাউন পে'মেণ্ট 19,999 পৰা ষ্টাৰ্ট কৰা হৈছে আৰু পূজাৰ অফাৰ হিচাপে হেলমেট আৰু এছেচৰিজ আৰু বিশেষ বহুত উপহাৰ দি থকা হৈছে। বৰ্তমান আমাৰ ডিলাৰত ইয়ামাহা এফজেড এছৰ পৰা আৰম্ভ কৰি ৰেজাৰ স্কুটিলৈকে গোটেইখিনি পোৱা যায়। কাষ্টমাৰখিনি আহিলে গোটেইখিনি অফাৰেই পাব। গতিকে আমাৰ কণ্টেক্ট নাম্বাৰ হ'ল 8753929167 দুৰ্গা পূজালৈকে থাকিব এফজেড এছৰ পৰা এফজেড এক্স ইয়ামাহা R15 MT15 ৰেজেডাৰ গোটেইখিনি আছে। ডাউন পে'মেণ্ট ল'ব লাগিলে কি কি দিব লাগিব? ডাউন পে'মেণ্ট আপোনাৰ 19,999 পৰা ষ্টাৰ্ট হয়। ডকুমেণ্টছ আপোনাৰ ভোটাৰ কাৰ্ড পান কাৰ্ড আধাৰ কাৰ্ড বেংক পাছবুক আৰু ATM। আমাৰ বৰ্তমান ইয়াতে আপোনাৰ টাটা ফাইনেন্স আৰু L&T ফাইনেন্স দুইটাই আছে। লো ডাউন লো ইণ্টাৰেষ্টত দি থকা হৈছে। কি বেংকৰ লগত টাই আছে? মোৰ SBI বেংকৰ লগত টাই আছে। থাকে সপ্তাহ গোটেইখিনি খোলা থাকে।